অসমবাসী ৰাইজে যি মৰম আশীৰ্বাদ জনাইছে তেখেতে তাৰ তাৰ কাৰণেও মই ধন্যবাদ জনাইছোঁ যিহেতু মই চৌব্বিছ ঘণ্টা পাৰ কৰিলোঁ চৌব্বিছ ঘণ্টা পাৰ কৰাৰ সময়ত মই যিমান চাপৰি আছে যিবোৰত জীৱ জন্তু আছে তেখেতে তাত আমি চফা চফাই কাম কৰি দিছিলোঁ প্লাষ্টিক ফ্ৰী প্ৰদূষণ প্ৰদূষণমুক্ত কাম কৰি আহি আছিলোঁ আৰু আমি কিছুমান বস্তু প্লাষ্টিক বস্তু লৈ আহিছোঁ যি বস্তু আমি ইয়াত ডিব্ৰু শিৱসাগৰৰ যি টুৰিষ্ট গাইড লাইড আছে তেখেতলোকে এছ'চিয়েচন আছে তেখেতলোকে মোক কৈছিলে যে কি আমাৰ তেখেতলোকক আমি হেণ্ডঅভাৰ কৰিম তেখেতলোকে এই তেখেতলোকে সেই দায়িত্ব লৈছে দায়িত্ব লোৱাৰ পিছত তেখেতলোকে হেৰি পৌৰ নিগমক দিব বা যি ৰিচাইকেলিং কোম্পানী আছে আছে সেই তেখেতলোকক কণ্টেক্ট কৰি দি দিব বুলি আমাক কথা দিছে সেই মৰ্মে আমি আহি দিশৌমুখ আজি বাৰ প্ৰায় এটামান বজাত আমি মুখ আহি পাইছোহি আৰু আৰু দিশমুখৰ আমাৰ এটা কা ইয়াৰ পিছত আমি টুৰিষ্ট গাইডখিনিৰ সৈতে দিশমুখ যি ঘাট সেই ঘাটৰ যি প্লাষ্টিক মুক্তৰ কাম অভিযান আমি আৰম্ভ কৰিম আৰু হয় মই বহুত চৌবিশ ঘণ্টা পাৰ হৈছে মই অলপ আনন্দিত হৈছো যেনেকে আৰু আছে মোৰ বহুত সময় যেনেকে এদিন পাৰ হৈছে আৰু বাৰ দিন বাকী আছে হয় আমি সংগ্ৰামটো কৰি আহি আছো যিহেতু বতাহ বৰষুণ পানী পৃষ্ঠও হাই পানী জলপৃষ্ঠ বহুত হাই ওপৰলৈ উঠিছে তথাপিও আমাৰ লক্ষ্য উদ্দেশ্য নিজৰ ঘৰখন চফা কৰাত যিহেতু মই ব্ৰহ্মপুত্ৰখনক মই নিজৰ ঘৰ বুলি ভাবোঁ আৰু ঘৰখনক মই চফা কৰা আহ মোৰ লগতে অসমবাসী ৰাইজৰ সকলোৰে দায় দায়িত্ব বুলি ভাবো আৰু সকলোৱে যদি নিজকে দায়বদ্ধতা ভাবি লৈ ব্ৰহ্মপুত্ৰখনৰ তথা যিমান উপনৈ আছে সবকে যদি আমি চফা কৰাৰ দায়িত্ব লওঁ প্ৰথম আমি নদী নদীৰ ক্ষেত্ৰত চফা কৰিব লাগিব আৰু তাৰপিছত আমি নদী চাফা কৰাৰ পিছত মই বেলেগ জেগালৈ যাম আৰু সোণৰ অসম গঢ়াৰ মই আকৌ এবাৰ প্ৰয়াস কৰিম প্লাষ্টিকমুক্তৰে হয় মই মই তেৰ দিনত গৈ উপস্থিত হ'মগৈ তেৰ দিন বাৰ বাৰ নিশা মই নদীত কটাই তেৰ দিনা মই গুৱাহাটীত গৈ উপস্থিত হ'মগৈ আৰু ইয়াতে ক'বলৈ বিচাৰিছোঁ যে কি হয় মই মানুহে চবেই ভাবিছে হয়তো মই মনতে মই অনুভৱ কৰোঁ যে কি চাওক আমাৰ হিষ্ট্ৰিত লিখা আছে আহোমে আহোমে নদী পেচ নদী ক্ষেত্ৰত বহুত এক্সপাৰ্ট আছিলে আৰু নদীৰ ক্ষেত্ৰত যিহেতু মোৰ অকণমান থ অকণমানো সেইটো হওক সেইটো ব্লাড আছে কাৰণে মই সেই নদী পৃষ্ঠৰ আজিয়ে সাহস কৰি আহিছোঁ